বঙাইগাঁও জিলাৰ বৈতামাৰীত সংঘটিত হৈছে এক চাঞ্চল্যকৰ ঘটনা। ৰাষ্ট্ৰীয় ঘাইপথৰ পৰাই চালক হেণ্ডিমেনক প্ৰহাৰ কৰি ডকাইতে হাইজেক কৰি লৈ যায় সামগ্ৰী ভৰ্তি এখন ট্ৰাক। কিন্তু প্ৰায়ে বৈতামাৰী অঞ্চলত এনেধৰণৰ ঘটনা সংঘটিত হৈ থকাৰ পাছতো আৰক্ষীয়ে পহৰাৰ ব্যৱস্থা নকৰাক লৈ ক্ষোভত ফাটি পৰিছে এতিয়া অঞ্চলবাসী। বঙাইগাঁৱৰ বৈতামাৰীত চাঞ্চল্যকৰ ঘটনা। ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা ট্ৰাক লৈ উধাও দুৰ্বৃত্ত, মুমূৰ্ষ অৱস্থাত উদ্ধাৰ চালক পৰিচালক। বঙাইগাঁৱৰ বৈতামাৰী আৰক্ষী চকীৰ অন্তৰ্গত খগৰপুৰৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে চাঞ্চল্যকৰ ঘটনা। ডকাইতে ট্ৰাকৰ চালক পৰিচালকক আক্ৰমণ কৰি উধাও হয় ট্ৰাক লৈ। শনিবাৰে সংঘটিত এই ঘটনাৰ পিছতেই ৰবিবাৰে পুৱা মুমূৰ্ষ অৱস্থাত উদ্ধাৰ চালক পৰিচালকক। পাহাৰৰ জংঘলত হাত মুখ বান্ধি নিৰ্মম অত্যাচাৰ চলাইছিল ডকাইতৰ দলে। ইয়াৰ পূৰ্বেও এই অঞ্চলত অনুৰূপ ঘটনা সংঘটিত হৈছিল। ইমানৰ পিছতো কিন্তু নীৰৱ দৰ্শক হৈ আছিল আৰক্ষী প্ৰশাসন। ৰাষ্ট্ৰীয় ঘাইপথৰ এই পথছোৱাত সংঘটিত ডকাইতিৰ ঘটনাৰ ওঠত সম্পূৰ্ণ ব্যৰ্থ হৈছে আৰক্ষী প্ৰশাসন। ৰাইজৰ অভিযোগ, দুৰ্বৃত্ত তথা ডকাইতে কেৰেপ নকৰে আৰক্ষী। একাংশ সচেতন ৰাইজৰ প্ৰশ্ন, স্পৰ্শকাতৰ অঞ্চল বুলি জানিও আৰক্ষীয়ে কিয় পহৰাৰ ব্যৱস্থা নকৰে এই অঞ্চলত? ইয়াৰ আঁৰত কিবা গোপন বুজাবুজিৰ অংক আছে নেকি? गोवा जा रहे थे, वो किसी चढ़े हैं तो दू गो गाड़ी बदमाश लोग घेर लिया, पहले ही बांध में ऐसे करके घेरा है, चाकू छुड़ा सब सटा के हम लोग का बांध के अपना गाड़ी में रख लिया और गाड़ी ट्रक के लेके चल गए। 10 आदमी के करीब होगा सर। बंगाईगढ़ पर प्रखंड राय, असम टॉक्स। আমি প্ৰতিদিনে আপোনাৰ পক্ষত। আপোনাৰ আপোন চেনেল আসাম টকস উপলব্ধ ডিছ টিভিৰ 1527 নম্বৰত, এয়াৰটেলৰ 640 নম্বৰত, GTPLৰ 271 নম্বৰত, ACCৰ 9 নম্বৰত আৰু JCCৰ 375 নম্বৰত। আমি প্ৰতিদিনে আপোনাৰ পক্ষত। আপোনাৰ আপোন চেনেল আসাম টকস উপলব্ধ ডিছ টিভিৰ 1527 নম্বৰত, এয়াৰটেলৰ 640 নম্বৰত, GTPLৰ 271 নম্বৰত, ACCৰ 9 নম্বৰত আৰু JCCৰ 375 নম্বৰত।